আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো উৎপল কুমাৰ দাসে। এতিয়া প্ৰধান বাতৰিসমূহ হ'ল, 2020-2021 বৰ্ষৰ বাজেটৰ জৰিয়তে সকলো শ্ৰেণীৰ জনসাধাৰণৰ সমমৰ্যাদা, সমবিকাশ আৰু উত্তৰণত গুৰুত্ব দিয়া হৈছে বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ প্ৰকাশ। অসম বিধানসভাত 280,360,29,00,000 টকাৰ বাজেট উত্থাপন। বাজেটত বিশেষকৈ মহিলা, দিব্যাংগ, যুৱক যুৱতী আৰু জ্যেষ্ঠ নাগৰিকৰ বাবে ভালেমান জনকল্যাণমূলক আঁচনি ঘোষণা, অষ্টাদশ মুকুতাৰ উন্নয়নী মালা শীৰ্ষক 18খন ধবজাবাহী আঁচনি গ্ৰহণ, কঠোৰ পৰিশ্ৰম আৰু অধ্যৱসায়ৰ জৰিয়তে এখন শক্তিশালী অসম গঢ়ি তোলাত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিবলৈ ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ আহ্বান, আৰু অসমৰ লোকসভা আৰু বিধানসভাৰ সমষ্টিসমূহৰ পুনৰ গঠনৰ বাবে সমষ্টি পুনৰ নিৰ্ধাৰণ আয়োগ গঠন। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কৈছে যে 2020-2021 বৰ্ষৰ বাজেটত ৰাইজৰ আশা আকাংক্ষা প্ৰতিফলিত হৈছে আৰু এই জনমুখী বাজেটৰ জৰিয়তে ৰাজ্যৰ 33খন জিলাৰ সকলো শ্ৰেণীৰ জনসাধাৰণ উপকৃত হ'ব। অসম বিধানসভাত কালি উত্থাপন হোৱা বাজেটৰ সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰি মুখ্যমন্ত্ৰীয়ে এই বিষয়ে প্ৰকাশ কৰে। বাজেটখনক আদৰণি জনাই মুখ্যমন্ত্ৰীয়ে কয় যে এই বাজেটে ৰাজ্যখনৰ বৰাক, ব্ৰহ্মপুত্ৰ, পাহাৰ ভৈয়ামত বসবাস কৰা 33খন জিলাৰ সকলো শ্ৰেণীৰ জনসাধাৰণক উপকৃত কৰিব। বাজেটৰ জৰিয়তে সকলো শ্ৰেণীৰ জনসাধাৰণৰ সমমৰ্যাদা, সমবিকাশ আৰু সম উন্নয়নৰ লক্ষ্য নিৰ্ধাৰণ কৰা হৈছে বুলি তেওঁ মন্তব্য কৰে। অসম বিধানসভাত 2020-2021 বিত্তীয় বৰ্ষৰ বাজেট উত্থাপন কৰি বিত্তমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কালি কয় যে সামগ্ৰিকভাৱে বিশ্ব আৰু ৰাষ্ট্ৰীয় অৰ্থনীতিৰ মন্দাৱস্থাৰ মাজতো অসমৰ বিত্তীয় ব্যৱস্থাই সুস্থিৰ বিকাশ বৰ্তাই ৰাখিছে। মুঠ ৰাজ্যিক ঘৰুৱা উৎপাদনৰ বাৰ্ষিক তথ্য অনুসৰি বৰ্তমানৰ মূল্যত 2016-2017 বৰ্ষৰ পৰা চলিত বৰ্ষলৈ বাৰ্ষিক গড় উন্নয়নৰ হাৰ 12.38% বুলিও তেওঁ প্ৰকাশ কৰে। উল্লেখযোগ্য যে নতুনকৈ কোনো কৰ আৰোপ নকৰাকৈ বিত্তমন্ত্ৰীগৰাকীয়ে কালি ৰাজ্য বিধানসভাত 280,360,29,00,000 টকাৰ বাজেট উত্থাপন কৰে। বাজেটত মুঠ ৰাজহ সংগ্ৰহৰ পৰিমাণ প্ৰায় 1,52,000 কোটি টকা হোৱাৰ বিপৰীতে মুঠ ব্যয়ৰ পৰিমাণ প্ৰায় 1,37,000 কোটি টকা হ'ব বুলি অনুমান কৰা হৈছে। কালি দাখিল কৰা এই বাজেটত বিশেষকৈ মহিলা, দিব্যাংগ আৰু যুৱক যুৱতী তথা জ্যেষ্ঠ নাগৰিকসকলৰ বাবে ভালেমান জনকল্যাণমূলক আঁচনি ঘোষণা কৰা হৈছে। পূৰ্বৰ দৰেই এইবাৰো বাজেটত অষ্টাদশ মুকুতাৰ উন্নয়নী মালা শীৰ্ষক 18খন ধবজাবাহী আঁচনি গ্ৰহণ কৰা হৈছে। নুমলীগড় শোধনাগাৰত অসম চৰকাৰে নিজৰ অংশীদাৰিত্ব 26% বৃদ্ধি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰাৰ লগতে ইয়াৰ বাবে বাজেটত 1,500 কোটি টকা আবণ্টনৰ প্ৰস্তাৱ দিয়া হৈছে। বাজেটত অৰুন্ধতী স্বৰ্ণ আঁচনিৰ জৰিয়তে বিবাহযোগ্য কন্যাৰ বাবে সোণ কিনাৰ উদ্দেশ্যে ধাৰ্য কৰা ধনৰ পৰিমাণ পূৰ্বৰ 30,000 টকাৰ পৰা 40,000 টকালৈ বৃদ্ধি কৰা হৈছে। আনহাতে বিধৱাসকললৈ পৰিয়াল সাহায্য আঁচনি আৰু ইন্দিৰা মিৰি সামাজিক বিধৱা পেঞ্চন আঁচনি ৰূপায়ণৰ বাবে বাজেটত 91 কোটি টকা আবণ্টনৰ প্ৰস্তাৱ দিয়া হৈছে। বাজেটত চৰকাৰী কৰ্মচাৰীৰ অবিবাহিত কন্যাৰ বাবে থকা পেঞ্চন আঁচনিখনৰ সম্প্ৰসাৰণ কৰি 40 বছৰৰ ঊৰ্ধৰ সকলো অবিবাহিত মহিলা, বিবাহ বিচ্ছেদিত পৰিয়াল অথবা বৈবাহিক সম্বন্ধৰ পৰা বিচ্ছিন্ন অকলশৰীয়া মহিলাক মাহে 250 টকাকৈ পেঞ্চন প্ৰদানৰ প্ৰস্তাৱ লোৱা হৈছে। আনহাতে ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইনৰ অধীনৰ সকলো হিতাধিকাৰীক অন্ন আঁচনিৰ আওতালৈ অনাৰ উদ্দেশ্যে এইবাৰৰ বাজেটত 472 কোটি টকা আবণ্টনৰ প্ৰস্তাৱ দিয়া হৈছে। বাজেটত অসম মালা আঁচনিখনৰো সম্প্ৰসাৰণ ঘটোৱা হৈছে। আনহাতে প্ৰজ্ঞান ভাৰতী আঁচনিখন স্নাতক পৰ্যায়লৈ সম্প্ৰসাৰণ কৰি 1,00,000 শিক্ষাৰ্থীৰ প্ৰত্যেককে অহা 31 মাৰ্চৰ ভিতৰত 1,000 টকাকৈ প্ৰদান কৰা হ'ব। বাজেটত মাহে 30 ইউনিট পৰ্যন্ত বিদ্যুৎ শক্তি ব্যৱহাৰ কৰা পৰিয়ালসমূহলৈ বিনামূলীয়া বিজুলী যোগান ধৰিবলৈ প্ৰস্তাৱ আগবঢ়োৱা হৈছে। আনহাতে প্ৰতিটো পৰিয়ালক বিদ্যুৎ মাচুলৰ ক্ষেত্ৰত কিছু সকাহ দিয়াৰ উদ্দেশ্যে ৰাজ্য চৰকাৰে অসম শক্তি বিতৰণ কোম্পানী লিমিটেডক 250 কোটি টকা ৰাজসাহায্য আগবঢ়াব। চাহ বাগিচাৰ শ্ৰমিকসকলৰ বাবে চাহ বাগিচা ধন পুৰস্কাৰ মেলা আঁচনিখনৰ অধীনত চাহ শ্ৰমিকৰ 7,21,000ৰো অধিক বেংক একাউণ্টত 3,000 টকাকৈ জমা কৰাৰ প্ৰস্তাৱ আগবঢ়োৱা হৈছে। মহিলা আৰু জ্যেষ্ঠ নাগৰিকসকলে ভ্ৰমণৰ সময়ত সন্মুখীন হোৱা সমস্যাসমূহৰ সমাধানৰ উদ্দেশ্যে বাজেটত ভ্ৰমণ সাৰথি নামৰ এখন আঁচনি গ্ৰহণ কৰা হৈছে। গুৱাহাটী মহানগৰীত ইয়াৰ অধীনত নাৰী আৰু বয়সীয়াল লোকৰ বাবে বিনামূলীয়া আৰু উৎসৰ্গীকৃত বাছ সেৱা আৰম্ভ কৰা হ'ব। লগতে পৰীক্ষা অথবা সাক্ষাৎকাৰত অৱতীৰ্ণ হ'বলগীয়া নিবনুৱাসকলৰ বাবে অসম ৰাজ্যিক পৰিবহণ নিগমে বিনামূলীয়া যাত্ৰাৰ ব্যৱস্থা কৰিব। এইবাৰ বাজেটত অৰুণোদয় নামেৰে গ্ৰহণ কৰা এখন অভিলাষী আঁচনিৰ অধীনত দাৰিদ্ৰ সীমাৰেখাৰ তলৰ প্ৰতিটো পৰিয়ালক ঔষধ ক্ৰয়ৰ বাবে 400 টকাকৈ প্ৰদান কৰা হ'ব। লগতে মাহজাতীয় শস্যৰ বাবে 200 টকাকৈ আগবঢ়োৱা হ'ব।
আনহাতে এইবাৰ বাজেটত দিব্যাংগসকলৰ বাবে কেতবোৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। সেই অনুসৰি দিব্যাংগ লোকৰ নামত সম্পত্তি অথবা ভূমি পঞ্জীয়ন বিনামূলীয়া হোৱাৰ লগতে দিব্যাংগ ব্যক্তিৰ নামত বাহন ক্ৰয় কৰিলে পঞ্জীয়নৰ মাচুল 50% ৰেহাই দিয়া হ'ব। যিকোনো চৰকাৰী চিকিৎসালয়ত দিব্যাংগ লোকৰ চিকিৎসা বিনামূলীয়া হ'ব। তদুপৰি ৰাজ্য চৰকাৰৰ সকলো দিব্যাংগ কৰ্মচাৰীৰ বাবে 2000 টকাকৈ পূজাৰ বানচ আগবঢ়োৱা হ'ব। প্ৰমাণ বিধি 2017 এই বিধিৰ জৰিয়তে ৰাজ্যিক কৰ্মচাৰীৰ লগতে চৰকাৰী প্ৰতিষ্ঠান ৰাজহুৱা প্ৰতিষ্ঠানত কৰ্মৰত যিকোনো কৰ্মচাৰীয়ে নিজৰ পিতৃ মাতৃ তথা অবিবাহিত দিব্যাংগ ভাতৃ ভগ্নীসকলক আৰ্থিক সুবিধা দিয়াটো বাধ্যতামূলক। এই দায়িত্ব পালন নকৰিলে তেওঁলোকৰ দৰমহাৰ 10% পৰ্যন্ত আৰু বিশেষ ক্ষেত্ৰত 15% পৰ্যন্ত কৰ্তন কৰা হ'ব। ইয়াৰ বাবে আবেদনকাৰীয়ে বিভাগীয় কৰ্তৃপক্ষৰ ওচৰত আবেদন কৰিব লাগিব। যদিহে আবেদনকাৰী অথবা উক্ত কৰ্মচাৰীজন বিভাগীয় কৰ্তৃপক্ষৰ সিদ্ধান্তত সন্তুষ্ট নহয় তেনেহলে সংমণ্ডল আয়ুক্ত আৰু তাৰ পাছত চূড়ান্ত সিদ্ধান্তৰ বাবে প্ৰণাম আয়োগৰ ওচৰত আপীল কৰিব পাৰিব। প্ৰণাম আয়োগ GNE বিল্ডিং পান বজাৰৰ তৰফৰ পৰা জনহিতাৰ্থে প্ৰচাৰিত। অধিক তথ্যৰ বাবে কল কৰক 2730515। আপোনালোকে আঞ্চলিক বাতৰি শুনিছে আকাশবাণীৰ গুৱাহাটী কেন্দ্ৰৰ পৰা। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কঠোৰ পৰিশ্ৰম আৰু অধ্যৱসায়ৰ জৰিয়তে এখন শক্তিশালী অসম গঢ়ি তোলাত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিবলৈ ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতি আহ্বান জনাইছে। তেওঁ কয় যে উপযুক্ত শিক্ষা আহৰণৰ জৰিয়তেহে ব্যক্তি, সমাজ তথা ৰাষ্ট্ৰ শক্তিশালী হ'ব পাৰে। মুখ্যমন্ত্ৰীয়ে কালি অসম বিধানসভাৰ কেন্দ্ৰীয় হলত ডিব্ৰুগড় বিশ্ববিদ্যালয় আৰু গুৱাহাটীৰ প্ৰাগজ্যোতিষ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ সৈতে মত বিনিময় কৰি এইদৰে মত প্ৰকাশ কৰে। মুখ্যমন্ত্ৰীয়ে কয় যে ৰাজ্য চৰকাৰে ৰাজ্যখনৰ সামগ্ৰিক শৈক্ষিক উত্তৰণৰ দিশত শক্তিশালী পদক্ষেপ গ্ৰহণ কৰি আহিছে আৰু ছাত্ৰ সমাজৰ বাবে বহুতো কল্যাণকামী আঁচনি গ্ৰহণ কৰা হৈছে। অন্ধবিশ্বাস আৰু কুসংস্কাৰৰ বিৰোধিতাৰে সমাজত উপযুক্ত জনসচেতনতা সৃষ্টি কৰাৰ বাবে মুখ্যমন্ত্ৰীয়ে ছাত্ৰ সমাজৰ প্ৰতি আহ্বান জনায়। ছচিয়েল মিডিয়াৰ প্লেটফৰ্ম ব্যৱহাৰৰ ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীসকলক সাৱধানতা অৱলম্বন কৰাৰ বাবেও তেওঁ আহ্বান জনায়। কেন্দ্ৰীয় চৰকাৰে অসমৰ লোকসভা আৰু বিধানসভাৰ সমষ্টিসমূহৰ পুনৰ গঠনৰ বাবে অৱসৰপ্ৰাপ্ত ন্যায়াধীশ ৰঞ্জন প্ৰকাশ দেশাইৰ অধ্যক্ষতাত সমষ্টি পুনৰ নিৰ্ধাৰণ আয়োগ গঠন কৰিছে। কেন্দ্ৰীয় চৰকাৰৰ আইন আৰু ন্যায় মন্ত্ৰালয়ে এই আয়োগ গঠনৰ অধিসূচনা জাৰি কৰিছে। অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ আন 3খন ৰাজ্য মণিপুৰ, নাগালেণ্ড আৰু অৰুণাচল প্ৰদেশৰ লোকসভা আৰু বিধানসভা সমষ্টিসমূহৰ সীমা পুনৰ নিৰ্ধাৰণ কৰাৰ বাবে এই আয়োগক দায়িত্ব অৰ্পণ কৰা হৈছে। এতিয়া আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিৰ চমু অৱলোকন আগবঢ়াইছে নিৰুপমা বৰঠাকুৰে। অসম বিধানসভাত কালি বিত্তমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই 2020-2021 বিত্তীয় বৰ্ষৰ বাবে 2,80,360,29,00,000 টকাৰ বাজেট উত্থাপন কৰাৰ বিস্তৃত বাতৰি আজি গুৱাহাটীৰ পৰা প্ৰকাশিত আটাইকেইখন কাকতে মুখ্য বাতৰি হিচাপে প্ৰকাশ কৰিছে। বাজেট সম্পৰ্কীয় বাতৰি কাকতসমূহে ভিন্ন শিৰোনামেৰে বিস্তৃতভাৱে প্ৰকাশ কৰিছে। চীন আৰু অন্যান্য দেশৰ পাছতে ভাৰততো কৰোণা ভাইৰাছৰ সংক্ৰমণ হোৱাৰ বাতৰিও কাকতসমূহে গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে। অসমীয়া প্ৰতিদিন কাকতে দেশত কৰোণা ভাইৰাছত আক্ৰান্ত লোকৰ সংখ্যা 31 জনলৈ বৃদ্ধি হোৱাৰ লগতে সকলো জনসমাৱেশ বন্ধ কৰিবলৈ ৰাজ্যসমূহৰ প্ৰতি কেন্দ্ৰই দিয়া বাতৰি অন্যতম মুখ্য বাতৰি হিচাপে প্ৰকাশ কৰিছে। এয়াই আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত সংবাদ পত্ৰসমূহৰ মুখ্য বাতৰি এক চমু অৱলোকন। পৰৱৰ্তী বাতৰি শুনক উৎপল কুমাৰ দাসৰ পৰা। ধন্যবাদ নিৰুপমা বৰঠাকুৰ। অসম চৰকাৰে দোলযাত্ৰা আৰু হোলী উপলক্ষে অহা 10 মাৰ্চৰ দিনটো কামৰূপ মহানগৰ জিলাত স্থানীয় বন্ধ ঘোষণা কৰিছে। এই বন্ধৰ সময়ত চৰকাৰী কাৰ্যালয়, শিক্ষানুষ্ঠান আৰু বিত্তীয় প্ৰতিষ্ঠানসমূহ বন্ধ থাকিব। ৰামধেনু যুগৰ বিশিষ্ট কবি তথা সাহিত্যিক, সাংবাদিক আৰু সমালোচক দীনেশ গোস্বামীৰ কালি পুৱা দেহাৱসান ঘটে। অসম চৰকাৰৰ সাহিত্যিক পেঞ্চন লাভ কৰা বিশিষ্ট কবিগৰাকীয়ে বহুতো মূল্যৱান লিখনিৰে অসমীয়া সাহিত্যৰ ভঁৰাল চহকী কৰি থৈ গৈছে। বাতৰি শেষ হোৱাৰ আগতে ঘাই ঘাই বাতৰি কেইটামান আকৌ এবাৰ। 2020-2021 বৰ্ষৰ বাজেটৰ জৰিয়তে সকলো শ্ৰেণীৰ জনসাধাৰণৰ সমমৰ্যাদা, সমবিকাশ আৰু উত্তৰণত গুৰুত্ব দিয়া হৈছে বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ প্ৰকাশ। অসম বিধানসভাত 2,80,360,29,00,000 টকাৰ বাজেট উত্থাপন, অষ্টাদশ মুকুতাৰ উন্নয়নীমালা শীৰ্ষক 18খন ধ্বজাবাহী আঁচনি গ্ৰহণ আৰু অসমৰ লোকসভা আৰু বিধানসভাৰ সমষ্টিসমূহৰ পুনৰ গঠনৰ বাবে সমষ্টি পুনৰ নিৰ্ধাৰণ আয়োগ গঠন। আমাৰ আঞ্চলিক বাতৰি এতিয়ালৈ ইমানতে শেষ হ'ল। নমস্কাৰ।